হঠাতে আজি হাতত লাগিল এটি পুৰণি এলবাম, পুৰণি ফটো, আঙুলিৰ ফাকেৰে সৰকি যোৱা সময়ৰ সাজ, যি জীৱনক ক্ষণিকৰ বাবে হ'লেও স্তব্ধ কৰি তোলে। পৃষ্ঠাবোৰ লুটিয়ালোঁ, উশাহ ঘন হৈ আহিল। পাখি কোবাই ধপধপাই উৰি গ'ল কেইটামান এলান ঢকলীয়া সাধু। ফুটফুটীয়া ৰঙা চোলা পিন্ধা ছোৱালীজনীলৈ চাই থমকি ৰ'লোঁ। চুলিবোৰ চুটি, বয়স হয়তো 10 বা 11। বহুদিন তাইৰ সৈতে মোৰ দেখা দেখি নাই, যদিও তাইৰ ঠিকনা মোৰ অতিকৈ পৰিচিত। ফটোখন পুৰণি, সেয়েহে কিছু অস্পষ্ট। তথাপিও তাৰ মাজতো তাইৰ চকুহালে কিন্তু আজিও তিৰবিৰাই আছে, যেন এন্ধাৰ ৰাতিৰ এহাল জোনাকী। চকুৰ পচাৰতে জোনাকীহাল যেন অঙঠা সদৃশ হৈ জ্বলি উঠিল, তীক্ষ্ণ, অসহনীয়, খিচাৱনী। মই পলাব খোজোতে তাই মোৰ হাতত খামুচি ধৰিলে। উফ, তাইৰ কপাহ কোমল হাত দুখনতো ইমান জোৰ। চকুত চকুত হৈ তাই মোক প্ৰশ্ন কৰিলে, মোৰ সেউজীয়া পৃথিৱীখন কিয় তুমি হালধীয়া কৰি পেলালা? কোন পথেৰে লৈ গ'লা তুমি? ভাজ লাগিল সকলো সপোন। মই বিচৰাৰ পৃথিৱীখনটো নহয় এয়া। একেটা উশাহতে কথাখিনি কৈ তাই ফেকুৰি উঠিল। তাইৰ অবুজ সাঁথৰবোৰনো মই কিদৰে ভাঙো? কত যে প্ৰশ্ন, মান, অভিমান, অভিযোগ। নীৰৱ হৈ শুনিলোঁ তাইৰ ভিতৰৰ কোলাহল। জীৱনে কেতিয়া লুটিবাগৰ মাৰে তাইৰ কোমলীয়া মনটোৱেনো কিদৰে বুজে? এই যে তাই, কণমানিজনী, তাই মোৰ শৈশৱ, য'ত আয়োজন হয় নিতৌ সুখৰ শস্যৰ সোণোৱালী উৎসৱ। শৈশৱ, য'ত সপোনৰ কোহে কোহেও সোমাই থাকে অনেক কত যে সপোন। লাক পাকুৰকুৰ পাৰ চৰাইটো খেদি ফুৰাৰ সময় তাই, আমলখি মধুৰিৰে কাপোৰত দাগ ৰচাৰ সময় তাই। মোৰ শৈশৱ তাই। তাইৰ বাবে দুখৰ সংজ্ঞা হয়তো মনে বিচৰা উপহাৰটো নোপোৱা, ভায়েকৰ প্লেটত বেছিকৈ পৰা আলু ভাজিৰ টুকুৰাকেইটা, অথবা তাই সমনীয়াৰ লগত খেলি থকাৰ সময়ছোৱাত ঘৰুৱা সংগীত শিক্ষকজনৰ অবাঞ্ছিত আগমন। তাইতো নাজানে তাই শাস্তি বুলি ভবা কথাবোৰ এতিয়া মোৰ ডায়েৰীৰ পাতত জিলিকি থকা দিনলিপি, অথবা জীৱনৰ একোটা লক্ষ্য। তাই পলাই ফুৰা আখৰবোৰৰ সৈতে এতিয়া মিতিৰালি মোৰ গালত হাত বুলাই তাই ক'লে, ইমান ৰুক্ষ কেনেকৈ? মোৰ সোণোৱালী শৈশৱ, এই ৰুক্ষতাতে লিপিবদ্ধ আছে অত বছৰৰ অভিজ্ঞতাৰ কাহিনী। সংঘৰ্ষৰ মাজেৰেতো জীৱনে হাঁহে। চাব জানিলে মোৰ এই হালধীয়াখিনিতো লুকাই আছে সৌন্দৰ্যৰ আকৰ। তোমাৰ সেউজীয়াখিনি মোক দিয়া, আমি দুয়ো মিলি জীৱনক এক নতুন ৰহণ সানো বোলা, যি ৰঙে বসন্তৰ দৰে জীৱনক সজীৱ কৰি তুলিব, যাতে কেলেণ্ডাৰৰ কোনো তাৰিখ, সময় অথবা বয়সে তাক ম্লান কৰিব নোৱাৰে। এচেৰেঙা সুমথিৰা ৰ'দ আহি তাইৰ গালত পৰিল। বগোৱা বাই বগাই আহিল তাই মোৰ ভিতৰলৈ। সেউজীয়া হালধীয়াৰ মিলনত আকৌ চিকমিকাই উঠিল পুৰণি এলবামটো। সময়ৰ সাজবোৰে আকৌ সপোনৰ দেউকা মেলিলে।